আডমিশন হয়ে সার পরে মধ্য তার নিজ পশন্দিত কলেজে পুঁ আডমিশন হওয়া সে কোম কৰিব না সেকেন্ড ফেজ আ অনলাইন ফর্ম কৰিব। করব তাহলে সে কোম্পান পড়ব যা সে চার্জ আছে দুইশো টাকা পুরোপুরি সে পেমেন্ট ওকে যদি তুমি কোণে সাইবর ক্যাপ্রে আপ্লা করছ তাহলে সে দুইশ টঙ্কা সহিত সে যা কিছি চার্জ নেবে ওকে বুঝিপারছ কিন্তু তুমি আউথে দুইশো টঙ্কা দেওয়া পড়ব বুজি পাৰছ দে আগ গোটেই কথা হ'ল যদি কোনো পিলা আডমিছন হৈ নে অকে কোনো কলেজ তাৰ যদি আছিল নহ'লে জিৰ' পেমেণ্ট পাৰিব মানে কিছু পইচা দবা দৰকাৰ নাই সেইকেণ্ড ফেজ মা পূৰা মাগণাৰে আপ্লাই কৰি পাৰিব বুজি গ'ল দেন আউ গু বড় কথা হ'ল যদি কোনো পিলাৰ মেৰিট লিষ্ট্ৰ না আছিল যাই ফাৰ্ষ্ট চিলেকশন হ'ব কিকেণ্ড চিলেকচন না আ যাই কিন্তু সেই পিলা জইন হৈ নথিব

বুঝিগেলা পিলা মানে দেখো আজকে যে আডমিশন হেই সারিচ যদি তম নিজ পশন্দিত কলেজে জনারে চ তাহলে পুঁ তুমি পেমেন্ট যদি আডমিছন হৈ নাহ' কোনোবা কলেজে তোমাৰ না আছিল এপৰন্ত যদি তুমি চকেণ্ড ফেজপাই আপ্লাই কৰো ত' তুমি জিৰ' পেমেণ্ট পাৰিব অৰ্থাৎ কোনো প্ৰকাৰ চাৰ্জ ৰ যদি এমি কোনো পিলা অ ফাৰষ্ট চিলেকশ্যন কিকেণ্ড চিলেকচন না আ যায় কিন্তু সেই পিলা আডমিছন হৈ নাই বৰ্তমান সময়ত পুনি হাথৰে চেকেণ্ড ফেজপাই আপ্লাই কৰোঁ ত'লে সেই পিলাক পুনি হাতৰে চাৰ্জ দাবু পাৰিব অ'কে বুজি গ'ল পিলা মানে তে চাল আজিৰ ভিডিঅ'টো এতিয়া শেষ কৰিব কি ফ্লাইণ্ট কি জই ধন্যবাদ